আৰু ইফালে মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱালে আজি কাজিৰঙাটো বান শিবিৰ পৰিদৰ্শন কৰে। কহৰাৰ ৰাইজিং ছান ইংলিছ স্কুলৰ বান শিবিৰত উপস্থিত হয় মুখ্যমন্ত্ৰী গৰাকী আৰু শিবিৰত বুজ লয় বান ক্ষতিগ্ৰস্তৰ বিষয়ে। বান আক্ৰান্তসকলৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱালে। ইতিমধ্যে ৰাজ্যৰ কেইবাটাও স্থানত বান শিবিৰ স্থাপন কৰা হৈছে। ইতিমধ্যে আমি জনাইছো যে 28খনকৈ জিলা বৰ্তমান ক্ষতিগ্ৰস্ত হৈছে বানত আৰু আজি মুখ্যমন্ত্ৰী গৰাকী উপস্থিত হয় কাজিৰঙাত কহৰাৰ ৰাইজিং ছান ইংলিছ স্কুলৰ বান শিবিৰত উপস্থিত হৈ বান পৰিস্থিতিৰ বুজ লয় মুখ্যমন্ত্ৰী গৰাকীয়ে। ইতিমধ্যে আমি জনাইছো তিনিচুকীয়াৰ খবৰ। কৰোণাত গণসংক্ৰমণক লৈ শংকিত হৈ উঠিছে তিনিচুকীয়া, লগতে শদিয়াবাসীও। বান বিধ্বস্তৰ খবৰ লবলৈ যোৱা শদিয়াৰ বিধায়ক বলিন চেতিয়াৰ যোগেদি কৰোণাৰ গণসংক্ৰমণৰ আশংকা এতিয়া ৰাইজৰ। ইতিমধ্যে বলিন চেতিয়াৰ লগতে তিনিচুকীয়াৰ এখন বিলাসী হোটেল এৰোমা ৰেচিডেঞ্চিত বিধায়ক বলিন চেতিয়াৰ সৈতে কিছু লোক সংস্পৰ্শলৈ আহিছিল। বিধায়কগৰাকীৰ সংস্পৰ্শলৈ অহাসকলৰ স্বাব পৰীক্ষা কৰাৰ উপৰিও হোটেলখনক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছিল। আৰু শেহতীয়া খবৰ অনুসৰি বলিন চেতিয়াৰ সংস্পৰ্শলৈ অহা বহুকেইজনৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ। ইতিমধ্যে বলিন চেতিয়াৰ পৰিয়ালৰ কেইবাজনো সদস্য আক্ৰান্ত হৈছে কোভিড-19। মাজুলীৰ গড়মূৰ অসামৰিক চিকিৎসালয়ত ৰোগীৰ মৃত্যু। চিকিৎসালয়ত আইচলেচনত ৰখা যুৱকৰ মৃত্যু হয়। আজি পুৱা চিকিৎসাধীন হৈ আছিল উমানন্দ পায়েং নামৰ এজন যুৱক। বুকুৰ বিষ আৰু শ্বাস প্ৰশ্বাসত অসুবিধা পাইছিল যুৱকজনে। কোভিডৰ সন্দেহত আইচলেচনত ভৰ্তি কৰোৱা হৈছিল যুৱকজনক। চিকিৎসকৰ গাফিলতিত উমানন্দৰ মৃত্যু হোৱাৰ অভিযোগ উত্থাপিত হৈছে। চিকিৎসালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে পত্নীয়ে উত্থাপন কৰে এই অভিযোগ। উমানন্দ পায়েঙৰ ঘৰ মাজুলীৰ 2 নম্বৰ বৰগঞাত। মাজুলীৰ গড়মূৰ অসামৰিক চিকিৎসালয়ত ৰোগীৰ মৃত্যু। চিকিৎসালয়ত আইচলেচনত থকা এজন যুৱকৰ মৃত্যু হয়। আজি পুৱা চিকিৎসাধীন হৈছিল উমানন্দ পায়েং নামৰ যুৱকজন। বুকুৰ বিষ আৰু শ্বাস প্ৰশ্বাসত অসুবিধা পাইছিল যুৱকজনে। চিকিৎসালয়ৰ গাফিলতিৰ অভিযোগ উত্থাপন কৰে। ডাক্তৰ চালে, চাই মানে এক্সিডেণ্ট দিব লাগিব বোলে। এক্সিডেণ্ট দি পিনে আৰু বেজী দিলোঁগৈ, বেজী নাচিতে দিলেগৈ, দি মানে এতিয়া আকৌ চেলাইন দিবগৈ বুলি কয়। চেলাইনটো দিব নোৱাৰিলেগৈ আৰু। এই চেলাইনটো নাচকেইটা গ'লগৈ যে, নাচ এতিয়া আকৌ কৰ্মটো কৈছোগৈ বোলে। আকৌ দুবাৰ মাতিছিলোঁ, নাচকেইটা নাইগৈ আকৌ। নাই মানে ছাৰে কৈ দিছে, ছাৰে পঠাইছে। মই ছাৰৰ ওচৰতে যাইছোঁ আৰু ন, মই নিজে ক'ব নোৱাৰে নহয়। তাৰপিছত বাইদে এটা গাড়ী দিছেগৈ, নোলাবি নাই। আৰু ছাৰে এটা আকৌ দৰ্জা মাৰিছেগৈ। সেইটো বেমাৰ মোৰ কিবা বেমাৰ নহয়তো, এনেই বুকু বিষা আৰু প্ৰেচাৰটো হ'ব আছিলে চাগে। প্ৰেচাৰ পৰাই মৰি গৈছেগৈ। ইমান গধুৰ মানুহ, তাৰপিছত তেজ ওলালে আৰু চকুত এবাৰে চালেগে আৰু। তাই সেনেকে আৰু গুচি গলগে।